এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে দিখৌমুখৰ দিচিয়ালত দিখৌ নৈত গাড়ীৰে সৈতে সলিল সমাধিগতা পাঁচজন লোকৰ পৰিয়ালটোৰ সন্ধান উলিওৱাৰ বাবে আজি পুৱাৰে পৰা ভাৰতীয় নৌসেনা বাহিনীৰ বিশেষজ্ঞ দুবাৰৰ অভিযান আৰম্ভ। ৰাজ্যখনত শেহতীয়া বানৰ প্ৰকোপ কিছু পৰিমাণে হাম কাটিছে যদিও ধেমাজি আৰু গোলাঘাট জিলাৰ বিস্তীৰ্ণ অঞ্চল এতিয়াও জলমগ্ন। শিক্ষক আৰু অভিভাৱকৰ একত্ৰিত শক্তিৰ জৰিয়তে সমাজ গঢ়াত গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান আৰু ৰাজ্যত গুপ্ত হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰা ন্যায়াধীশ কে এন শইকীয়া আয়োগ অসাংবিধানিক আৰু অবৈধ বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়দান। এতিয়া শুনক বিতং বাতৰি। শিৱসাগৰ জিলাৰ দিখৌমুখৰ দিচিয়ালত দিখৌ নদীত গাড়ীৰে সৈতে সলিল সমাধিগতা পাঁচজন লোকৰ পৰিয়ালটোৰ সন্ধান উলিওৱাৰ বাবে আজি পুৱাৰে পৰা ভাৰতীয় নৌসেনা বাহিনীৰ বিশেষজ্ঞ দুবাৰুৰ দলে নৈখনত অভিযান আৰম্ভ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ জৰিয়তে কালি বিশাখাপট্টনমৰ পৰা বিশেষ বিমানেৰে অহা আঠজনীয়া এই নৌসেনা বাহিনীৰ দুবাৰুৰ দলটোৱে আজি পুৱাৰে পৰা দিখৌ নৈত অত্যাধুনিক প্ৰযুক্তিৰে সৈতে নিজৰ অভিযান আৰম্ভ কৰিছে। নৌসেনা বাহিনীৰ দলটোৰ বিষয়ে জনোৱা মতে তেওঁলোকে এই বিশেষ উদ্ধাৰ অভিযানত নৈখনৰ গভীৰতাত সন্ধানহীন পৰিয়ালটোৰ গাড়ীখনৰ সৈতে কোনখিনি ঠাইত ডুব গৈ আছে সেই বিষয়টো নিশ্চিত কৰাৰ বাবে শব্দৰ উচ্চ, গতি আৰু অৱস্থান নিৰ্ণয় কৰিব পৰা ছোনাৰ বুলি কোৱা এটা বিশেষ যতন ব্যৱহাৰ কৰিছে। ইয়াৰ জৰিয়তে পাঁচ কিলোমিটাৰ ব্যাসাৰ্ধত থকা দিখৌ নৈত সন্ধানহীন পৰিয়ালটোৰ উদ্ধাৰৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই কামত নৌসেনা বাহিনীৰ দুবাৰুৰ দলটোক আৰক্ষী আৰু অন্য নিৰাপত্তা বাহিনীৰ লগতে NDRF আৰু SDFৰ জোৱানসকলেও সহযোগিতা আগবঢ়াইছে। ৰাজ্যখনত শেহতীয়াকৈ হোৱা বানপানীৰ প্ৰকোপ কিছু পৰিমাণে কমিছে যদিও পৰিস্থিতি এতিয়াও স্বাভাৱিক হৈ উঠা নাই। ধেমাজি আৰু গোলাঘাট জিলাৰ বিস্তৃত অঞ্চল এতিয়াও প্লাৱিত হৈ থকাৰ বাতৰি আহিছে। ধেমাজি জিলাত জীয়াঢল আৰু গাই নদীৰ বানত 18খন গাঁৱৰ 8000তকৈ অধিক লোকৰ ঘৰ দুৱাৰ প্লাৱিত হৈ আছে। জোনাই মহকুমাত চিয়াং নদীৰ বানপানীয়ে 35খন গাঁৱৰ 25000তকৈ অধিক লোকৰ ক্ষতি কৰিছে। জোনাই মহকুমাত কবু চাপৰি, বেৰা চাপৰি, বগৰী চাপৰি আৰু মিলন তীৰ্থ এইবাৰৰ বানত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। চিয়াং, লালি, চিমেন, গাই আৰু জীয়াঢল নদীৰ বাঢ়নীৰ পানী জিলাখনৰ 75খন গাঁও প্লাৱিত হৈছে। চিয়াং নদীৰ আদিস্থান টুটিং অংশৰ জলপৃষ্ঠ 418 মিটাৰ ঊৰ্ধলৈ গৈ বিপদসীমাৰ 4 মিটাৰ ওপৰেৰে বোৱাৰ ফলত চিয়াং নদীৰ 150 কিলোমিটাৰ অংশ বৰ্তমান যথেষ্ট অশান্ত হৈ পৰিছে। চিয়াঙৰ পানী পাছিঘাটত বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ ফলত জোনাই নদীদ্বীপ কবু চাপৰিৰ 45খন গাঁও বুৰ যোৱাত চাপৰিটোৰ 40000 লোক বানৰ কবলত পৰিছে। ক্ষতিগ্ৰস্ত লোকসকলে বৰ্তমান মথাউৰি ওখ ঠাইত আশ্ৰয় গ্ৰহণ কৰিছে। তদুপৰি গাই নদীৰ বানপানীত 8খন আৰু জীয়াদলৰ বাঢ়নী পানীত আন 8খন গাঁও প্লাৱিত হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে শিক্ষক আৰু অভিভাৱকসকল এক মহাশক্তি আৰু এই একত্ৰিত শক্তিৰ জৰিয়তে সমাজ গঢ়াত গুৰুত্ব দিবই লাগিব। ৰাজ্যৰ আটাইবোৰ জিলাতেই ভাল মানুহ গঢ়ি তুলি সমাজ ব্যৱস্থা উন্নত কৰাৰ বাবে সকলোৱে মিলি কাম কৰি যোৱাৰ বাবে মুখ্যমন্ত্ৰী আটাইৰে প্ৰতি আহান জনাইছে। কালি ডিব্ৰুগড় জিলাৰ চাবুৱা বিধানসভা সমষ্টিৰ অধীনৰ বিন্ধাকটা উচ্চ মাধ্যমিক বিদ্যালয়খন পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে শিক্ষক তথা অভিভাৱকে একত্ৰিতভাৱে ছাত্ৰ ছাত্ৰীক শৃংখলাবদ্ধ, নৈতিকভাৱে শক্তিশালী আৰু চৰিত্ৰবান কৰি তোলাৰ ক্ষেত্ৰত দায়িত্ব সহকাৰে কাম কৰি যোৱাৰ প্ৰয়োজন আছে। উল্লেখযোগ্য যে চৰকাৰৰ শিক্ষা বিভাগে একত্ৰীকৰণ নীতিৰ অধীনত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শৈশৱৰ স্মৃতি বিজড়িত মুলুক গাঁও প্ৰাথমিক বিদ্যালয় আৰু বিন্দাকটা মধ্য ইংৰাজী বিদ্যালয়ৰ লগতে বৰাগাধৈ প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ ব্যৱস্থা গ্ৰহণ কৰিছে। এনে অতি পিছপৰা অঞ্চলৰ বিদ্যালয়সমূহৰ গুণগত মান উন্নত কৰি উঠি অহা প্ৰজন্মক আধুনিক ধ্যান ধাৰণাৰে শিক্ষিত কৰি তোলাৰ বাবে শিক্ষক সমাজক আত্মনিৰ্ভৰ কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আহান জনাইছে। তেওঁ কৈছে যে একত্ৰিত বিদ্যালয় কেইখনত এটা কৌশল বিকাশ কেন্দ্ৰ আৰু এটা পুথিভঁৰাল গঢ়ি তোলা হ'ব আৰু বিন্ধাকটা উচ্চ মাধ্যমিক বিদ্যালয়ৰ আন্তঃগাঁথনি সবল কৰাৰ বাবে নাবাৰ্ডৰ সহযোগত 3 কোটি টকা ব্যয় কৰা হ'ব। তেওঁ শিক্ষকসকলক ছাত্ৰ ছাত্ৰীৰ সৈতে অধিক সময় অতিবাহিত কৰিবলৈ আহান জনাই যাতে ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা আৰু তেওঁলোকৰ সমস্যাৰ সৈতে ভালদৰে পৰিচিত হ'ব পৰা যায়। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা।
ৰাজ্যত সংঘটিত গুপ্ত হত্যাৰ তদন্তৰ বাবে পূৰ্বৰ ৰাজ্য চৰকাৰে গঠন কৰা ন্যায়াধীশ শইকীয়া আয়োগক গুৱাহাটী উচ্চ ন্যায়ালয়ে অবৈধ তথা অসাংবিধানিক বুলি ঘোষণা কৰিছে। ৰাজপত্ৰিত অধিসূচনা অবিহনে এই আয়োগখন গঠন কৰা হৈছিল বুলি মত প্ৰকাশ কৰি উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ উজ্জ্বল ভূঞাৰ বিচাৰপীঠে কালি এই সন্দৰ্ভত ৰায় দিয়ে। ইয়াৰ লগে লগে গুপ্ত হত্যা সন্দৰ্ভত তদন্তৰ অন্তত শইকীয়া আয়োগে চৰকাৰৰ ওচৰত দাখিল কৰা পাঁচখন প্ৰতিবেদনো উচ্চ ন্যায়ালয়ে নাকচ কৰিছে। উল্লেখযোগ্য যে গুপ্ত হত্যা সন্দৰ্ভত তদন্ত কৰাৰ বাবে পূৰ্বৰ মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰখনে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ প্ৰয়াত খগেন্দ্ৰ নাথ শইকীয়াৰ নেতৃত্বত 2005 চনৰ 22 আগষ্টত এই আয়োগখন গঠন কৰিছিল। বিষয়টোৰ তদন্ত সম্পূৰ্ণ কৰি ন্যায়াধীশ শইকীয়া নেতৃত্বাধীন আয়োগে 2006 চনৰ 21 আগষ্ট আৰু 2007 চনৰ 7 আগষ্টত চৰকাৰৰ ওচৰত ইয়াৰ প্ৰতিবেদন দাখিল কৰিছিল। এই প্ৰতিবেদনত গুপ্ত হত্যা সংঘটিত হোৱাৰ সময়ত প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বাধীন অসম গণ পৰিষদ চৰকাৰৰ গৃহ বিভাগক কম বেছি পৰিমাণে জগৰীয়া কৰা বুলি জানিব পৰা গৈছিল। পৰৱৰ্তী পৰ্যায়ত 2007 চনৰ 15 নৱেম্বৰত এই প্ৰতিবেদন চৰকাৰে বিধানসভাত দাখিল কৰে। ইয়াৰ পিছত 2008 চনত প্ৰফুল্ল কুমাৰ মহন্তই শইকীয়া আয়োগৰ গঠন প্ৰক্ৰিয়াত প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰিছিল। বিষয়টোক লৈ দীৰ্ঘদিনীয়া শুনানিৰ পিছত উচ্চ ন্যায়ালয়ে মহন্তৰ আবেদনখন গ্ৰাহ্য কৰে আৰু পূৰ্বৰ সংশ্লিষ্ট আয়োগ ভংগ কৰি ৰাজপত্ৰিত অধিসূচনা জাৰি নকৰাৰ পৰিপ্ৰেক্ষিতত শইকীয়া আয়োগখন বৈধ হিচাপে বিবেচনা কৰিব নোৱাৰি বুলি ৰায়দান কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন উৎপল কুমাৰ দাসৰ পৰা। গুপ্ত হত্যাৰ তদন্তৰ বাবে গঠন কৰা ন্যায়াধীশ খগেন্দ্ৰ নাথ শইকীয়া আয়োগক গুৱাহাটী উচ্চ ন্যায়ালয়ে অবৈধ তথা অসাংবিধানিক বুলি ঘোষণা কৰাৰ বাতৰিটো দৈনিক অসম, আমাৰ অসম, নিয়মীয়া বাৰ্তা, অসমীয়া খবৰ, আছাম ট্ৰিবিউন, এদিনৰ সংবাদ আদি অধিকাংশ কাকতেই আজিৰ প্ৰধান বাতৰি হিচাপে পৰিৱেশন কৰিছে। আনহাতে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ প্ৰতিবেদনত দেশত এতিয়াই নিৰ্বাচন হলে বিজেপিৰ আসনৰ সংখ্যা হ্ৰাস পাব বুলি প্ৰকাশ পোৱা বাতৰিটোক অসমীয়া প্ৰতিদিন কাকতে আৰু গুণোৎসৱৰ ফলত ভিত্তিত ব্যৱস্থা নহল শীৰ্ষক এটা বাতৰিক দৈনিক জনমভূমি কাকতে আজি প্ৰধান বাতৰিত স্থান দিছে। দিখৌ নৈৰ বুকুত গাড়ীৰে সৈতে সন্ধানহীন হোৱা দুৰ্ভগীয়া পৰিয়ালটোৰ সন্ধান উলিওৱাত কালি তৃতীয় দিনলৈ ডুবাৰু বাহিনী সফল হ'ব নোৱাৰাৰ বাতৰিটো কেওখন কাকতেই গুৰুত্ব সহকাৰে পৰিৱেশন কৰিছে। কাকতসমূহৰ অন্যান্য বাতৰিৰ ভিতৰত আছে ৰাজ্যজুৰি জন্মাষ্টমী আৰু নন্দোৎসৱ উদযাপন, পেট্ৰল ডিজেলৰ দাম কমাৰ আশা নাই বুলি কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰীৰ ঘোষণা, ৰাফেল বিমান ক্ৰয় সম্পৰ্কীয় বিভিন্ন বাতৰি, গোলাঘাটত চোৰাং তেলৰ বৃহৎ ঘাটি উৎখাত, অভিনেত্ৰী বিদ্যাৰক ভৱেন বৰুৱা বঁটা প্ৰদান ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ উৎপল। সমগ্ৰ দেশৰ লগতে অসমতো কাইলৈ মহা দাৰ্শনিক শিক্ষক ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডঃ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন শিক্ষক দিৱস হিচাপে পালন কৰা হ'ব। এই উপলক্ষে অসম চৰকাৰ তথা বিভিন্ন দল সংগঠনৰ উদ্যোগত বিস্তৃত কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। কাইলৈ দিনৰ 11 বজাত গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত শিক্ষক দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকি কোনো ঠাইত 2 এজাক বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 34 ডিগ্ৰী আৰু সৰ্বনিম্ন 25 ডিগ্ৰী চেলছিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। দিখৌমুখৰ দিচিয়ালত দিখৌ নৈত গাড়ীৰে সৈতে হলিল সমাধি কটা 5 জন লোকৰ পৰিয়ালটোৰ সন্ধান উলিওৱাৰ বাবে আজি পুৱাৰে পৰা নৌসেনা বাহিনীৰ বিশেষজ্ঞ ডুবাৰুৰ অভিযান আৰম্ভ। ৰাজ্যখনৰ শেহতীয়া বানৰ প্ৰকোপ কিছু পৰিমাণে হাম কাটিছে যদিও ধেমাজি আৰু গোলাঘাট জিলাৰ বিস্তীৰ্ণ অঞ্চল এতিয়াও প্লাবিত। শিক্ষক আৰু অভিভাৱকৰ একত্ৰিত শক্তিৰ জৰিয়তে সমাজ গঢ়াত গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।